राम नामर बाणी निजर जीवन प्रयोग करवर्तन आए तार विवरण इतिम्य विरतर पूर्वे दिए गई সত্যৰঞ্জন বৰা ডাঙৰীয়া জয়ন্ত গোস্বামী ডাঙৰীয়াই কৈছে আৰু নৃপেন্দ্ৰনাথ শৰ্মা ডাঙৰীয়াই কৈছে সেই বিৱৰণীবোৰ বৰ দৰকাৰী বহু যিসকলে অধ্যয়ন কৰে তেওঁলোকেও সেইখিনি কথা মৰ্মে মৰ্মে উপলব্ধি কৰে আৰু প্ৰতিগৰাকী লোকে সেই ৰামৰ বাণীবোৰ নিজৰ জীৱনত প্ৰয়োগ কৰাটো দৰকাৰ মহাত্মা গান্ধীয়েও সেয়েহে ৰামৰাজ্যৰ সপোন দেখিছিল মহাপুৰুষসকলেও মহান মহান মনীষী ব্যক্তিসকলেও সেয়েহে ৰামৰাজ্যৰ কথা কৈ গৈছে ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মা ডাঙৰীয়া নহয় জানো এই যিটো ৰাম নাম মানুহে সকলোৱে আজিকালি আজি ফোনতো যিটো হেল্লোটোৰ পৰিৱৰ্তে জয় শ্ৰীৰাম ক'বলৈ কৈছে আৰু সকলোৱে ৰাম ৰাম বুলি কৈছে ৰাম হেৰিবিলাকত পতাকাবিলাকৰ দৰে ৰাম নাম লিখিছে এই ৰাম নামটোৰ অৰ্থটো যিটো আছে কথা হ'ল যেতিয়া এটা শব্দ উচ্চাৰণ কৰাব সেই শব্দৰ দৰে এটা শক্তি থাকে আমাক যদি কোনোবা এটা ভাল শব্দেৰে মাতে তেতিয়াহ'লে আমি ভাল পাম আৰু যদি বেয়া শব্দেৰে মানে গালি শব্দেৰে মাতে আমি তেওঁক বেয়া পাই যাম এইটো হ'ল শব্দৰ শক্তি হা যেতিয়া বেদৰ মন্ত্ৰবিলাক উচ্চাৰণ কৰা হ'ব ওম আন ভদ্ৰা ক্ৰতভো য়ন্ত বিশ্বত ওম অগ্নিমীৰে পুৰোহিতম যজ্ঞস্য দেৱম ঋত্বীজম হোতাৰম ৰত্নধাতম এইবোৰ যিবোৰ বেদৰ মন্ত্ৰ এইবোৰ বা আমাৰ যিবোৰ সুমধুৰ সংগীত গানবোৰ যেতিয়া আমি শুই থাকোঁ সেইবিলাক গানবিলাক কি ইজ ইট ইজ নাথিং বাট মানে ৱৰ্ডছ এণ্ড চাউণ্ডছ হা শব্দ সেইবিলাক শব্দই কিছুমানৰ ৱৰ্ড মানে যিটো লিখিব পাৰি আৰু চাউণ্ড যিটো লিখিব নোৱাৰি সেই সুমধুৰ সংগীতে জন্মান্তৰৰ ক্ষীণ স্মৃতি মানুহৰ হৃদয় মন্দিৰত জাগৃত কৰি তোলে গতিকে যেতিয়া এটা ভাল শব্দ শুনিব ভাল শব্দ শুনাৰ লগে লগে অন্তৰ পবিত্ৰ হৈ যায় আৰু বেয়া গালি চালি বেয়া শব্দ শুনাৰ পিছত অন্তৰ কলহিত হয় আৰু সেই স্থান এৰিবলৈ মন যায় গতিকে এই ৰাম নামত তেনেকুৱা এটা অদ্ভুত এটা শক্তি আছে এই শক্তিটোৱে তাত ভগৱানৰ হৰিৰ লগত তেওঁলোকে আছে যিকোনো ভগৱানৰ যিমানকেইটা আমাৰ অৱতাৰ আছে যিকোনো এটা নাম ল'লে তেওঁলোকে পাই যাব তাৰ ভিতৰত ৰাম অৱতাৰটো এটা উৎকৃষ্ট অৱতাৰ আৰু কৃষ্ণ অৱতাৰটো এটা উৎকৃষ্ট অৱতাৰ হা সেই শক্তিটো এটা আছে আৰু ৰামটো হ'ল কি আচলতে ভগৱান এজনেই গতিকে তেওঁ এজন হিচাপে জন্মিছে আৰু তাৰপিছত সেই ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন এই চাৰিজন হৈ গ'ল তাৰপৰা এইটোকে বুজাইছে যে ঋগ যজু সাম অথৰ্ব ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ সত্য ত্ৰেতা দাপৰ কলি এনেকুৱা ধৰণে চাৰিটা বিভাগত এই সংসাৰখন চলি গৈছে আমি যিকোনো এটা অফিচত যদি যাওঁ অফিচৰ মানুহখিনি চাৰিটা ভাগত বিভক্ত প্ৰথম শ্ৰেণীটো হায়াৰ অফিচাৰ দ্বিতীয় শ্ৰেণীটো ছেকেণ্ড ক্লাছ অফিচাৰ তৃতীয় শ্ৰেণীটো ক্লাৰিকেল লেভেলৰ আৰু চতুৰ্থ শ্ৰেণীটোৰ চতুৰ্বৰ্গৰ কৰ্মচাৰী গোটেই সংসাৰখন এই চাৰিটা ধৰণে চলি গৈছে আৰু এইটোকে বুজাবৰ কাৰণে ৰামায়ণত এতিয়া চাৰিটা তেনেকুৱা দিয়া হৈছে হা আৰু সেইটোকে ভগৱান ৰামচন্দ্ৰই সুন্দৰভাৱে কৈছে যে তুমি যিমানখিনি সংসাৰত কাম কৰিবা সেই কামখিনিৰ তোমাৰ কামখিনি তোমাৰ সদায় অন্তৰত ৰেকৰ্ডে হৈ আছে এইটো ভগৱানে সদায় ৰেকৰ্ড কৰি থৈ দিছে আৰু তুমি সেইটো কেতিয়াও তাৰ পৰা তুমি নিষ্ক্ৰিয় পাব নোৱাৰা কাৰণ এইটো বেদৰে স্পষ্ট কৈছে যে দাস উপৰণ চয়ুজা চখায়া সমানে বৃক্ষে পৰিচস্য জাতে তয়ো অৰণ্য পিপ্পলম চাৰু অতি অনস্তনন্য অভিশাক চিতি ভগৱানে জন্ম দিয়তেই আমাক পাঁচ বছৰ বয়সত আমাৰ অন্তৰত ইয়াতে এটা তেওঁ ঈশ্বৰ প্ৰেৰিত দূত সোমাই দিছে আমাৰ শৰীৰটোৰ মাজেৰে এনেকৈ এটা চিন আছে ইয়াৰ বাওঁফালে আমাৰ নিজৰ জীৱাত্মাটো থাকে এই বুকুৰ এইখিনিত আৰু সোঁফালে ঈশ্বৰ প্ৰেৰিত দূতজন থাকে আৰু সেই ঈশ্বৰ প্ৰেৰিত দূতজনৰ হাতত এটা ভিডিঅ' কেছেট ৰেকৰ্ডাৰ থাকে আৰু তেওঁৰ জন্মৰ পৰা মৃত্যুলৈকে সমস্ত জীৱনৰ বাংময় চিত্ৰ তেওঁ তাত গ্ৰহণ কৰি থাকে আৰু তেওঁৰ যেতিয়া মৃত্যু হ'ব তেওঁৰ মৃত্যু হোৱাৰ লগে লগে তেওঁৰ সেই বাংমন চিত্ৰ নি ভগৱানৰ হাতত এই ভগৱানৰ দূতজনে জমা দিয়ে যেতিয়া আমাৰ ওপৰত কোনোবাই বিচাৰ কৰিব লাগে মোক যেতিয়া সোধে মই মোৰ দোষখিনি কেতিয়াও নকওঁ মই ক'ম যে মই নিৰ্দোষ আৰু মোৰ যিটো কাউণ্টাৰ পাৰ্ট তেওঁ ক'ব সি য'ত দোষ সিয়ে কৰিছে না মোৰ গাত কোনো দোষ নাই কিন্তু বিচাৰ যাক কৰিবলৈ দিয়ে তেওঁ কেনেকৈ বিচাৰ কৰিব মোৰ মতে আই এম ৰাইট তেওঁৰ মতে তেওঁ ৰাইট কিন্তু ভগৱানৰ যিটো বিচাৰ হয় ভগৱান ৰামৰ এইটো কথা ভগৱান কৃষ্ণৰ এইটো কথা এইটো বেদৰ কথা যে ভগৱানৰ বিচাৰত ভুল এইকাৰণেই নাই যে তোমাৰ জন্মৰ পৰা মৃত্যুলৈকে সমস্ত জীৱনৰ বাংময় চিত্ৰ তোমাৰ অন্তৰত থকা ভগৱানৰ চিত্ৰগুপ্ত যাৰ গুপ্ত মানে গুপুতে গুপুতে সমস্ত জীৱনৰ বাংময় চিত্ৰ যিয়ে সমস্ত তাত ধৰি ৰাখিছে সেইখন কেছেট হৈ গ'ল আৰু সেই কেছেটখন মৃত্যুৰ লগে লগে গৈ ভগৱানত জমা দিছে আৰু তেওঁৰ আত্মা যেতিয়া যমদূত বা বিষ্ণুদূতে ভগৱানৰ ওচৰলৈ লৈ গ'ল লৈ যোৱাৰ পিছত তাৰ ভগৱানে তাৰ কৈ যে সেই আছোঁ পৃথিৱীলৈ চোৱা তোমাৰ শৰীৰ পৃথিৱীত মানুহে জ্বলাই আছে সেই তোমাৰ শৰীৰ তোমাৰ আত্মীয় স্বজনে তাত কাৰণ কান্দি আছে আৰু তুমি ইয়াতে বহা তুমি ইয়াতে জন্মিছা এইবিলাক চোৱা এইটো ভিডিঅ'খন তাত লগাই দিছে
এইবিলাক তুমি সমস্ত জীবনত ভাল কাম কৰিছা, এইবিলাক বেয়া কাম কৰিছা, এই ভাল কামৰ ভাল ফল, বেয়া কামৰ বেয়া ফল, আৰু তাত কেতিয়াও মেমৰি লছ হ'ব নোৱাৰে, পুৰা ৰেকৰ্ডিং আছে। গতিকে যি ভাল কাম বেয়া কাম কৰিছা সেইটো ভাবিবা। তুমি ভগৱানৰ ওচৰত শান্তি মনে যদি বিশ্ব শান্তিৰ বাবে, তোমাৰ নিজৰ শান্তিৰ বাবে, সমাজৰ শান্তিৰ কাৰণে, ৰাইজৰ দহৰ মংগলৰ কাৰণে যদি প্ৰাৰ্থনা কৰিছা, সকলো মংগলময় হৈ যাব। আৰু তুমি চুৰি ডকাইতি বদমাইছে হত্যা লুণ্ঠন কৰি যদি তুমি আনিছা আৰু সেইবিলাকত যদি লিপ্ত হৈছা, তোমাৰ অন্তৰ পাপেৰে কলুষিত হৈ গুচি গৈছে। তুমি বহা যিটো ছিট, সেই ছিটটো যদি পবিত্ৰ থাকে, শুদ্ধ থাকে, তুমি তাত নিশ্চয় বহিবা। আৰু যদি সেই ছিটটো লেতেৰা থাকে, তুমি তাত কেতিয়াও নবহা। তেনেকৈ ভগৱান আমাৰ সন্তসকলৰে অন্তৰত থাকে। হা, মুখে বোলা ৰাম হৃদয় ধৰা ৰূপ, এটাকে মুকুতি পাৰিবা কহিলো স্বৰূপ, মহাপুৰুষদেৱে কৈ গৈছে। হা, গতিকে আমাৰ অন্তৰখন যদি শুদ্ধ থাকে, আমি যদি কুচিন্তা কুভাৱ নকৰোঁ, ভগৱান ইয়াত আহিব। আৰু যদি এই অন্তৰখনৰ আসনখন আমি যদি কুভাৱ কুচিন্তাৰে মূল্যায়ন কৰি থওঁ, তাত ভগৱান গেলে আহিব, হেৰি আমিওতো লেতেৰা আসনত নবহোঁ। এইটো হ'ল ভগৱান ৰামৰ শিক্ষা, ভগৱান কৃষ্ণৰ শিক্ষা। নিশ্চয় বৰ সুন্দৰ কথা কৈছে আপুনি। আৰু লগতে ভাষ্যও আহি আছে বিভিন্ন প্ৰান্তৰ পৰা, গোটেই দেশৰ পৰা ভাষ্য আহি আছে। আমি অলপ ভাষ্য শুনাই লৈছোঁ, তাৰপিছত মই সত্যৰঞ্জন বৰাডাঙৰীয়া কাষলৈ যাম। বিভিন্ন প্ৰান্তৰ পৰা যিবোৰ ভাষ্য আহি আছে, সেই ভাষ্যবোৰ অলপ শুনাই লৈছোঁ। ইয়াত সব কুছ তো হে, সবসে জ্যাদা লোগো কা উৎসাহ হে, জো ফুলো সে জ্যাদা খিলে হুয়ে আর দুই দিন सौभाग्य के थे। एक तो जिस दिन अपमान का प्रतीक जो मंदिर तोड़कर बनाया गया था वो गिरा था, और दूसरा दिन है कल जब भव्य मंदिर में प्रभु राम विराजमान होंगे। इससे ज़्यादा सौभाग्य का दिन नहीं है। और न्यायप्रिय, चाहे मुसलमान है, चाहे हिंदू है, चाहे किसी देश का है, न्यायप्रिय सभी लोगों के गर्व का दिन है कल। बेसब्री से इंतजार था हर हिंदू को, कि हर हिंदू को क्या देशवासियों को, कि एक बार जिंदगी में रामलला को अपने घर में देखना है। क्या कहना चाहेंगे? वो ठीक है, वो देखने को मिल रहा है। कई लोग चाहते थे पर उनके रहते नहीं हुआ, पर हम भाग्यशाली हैं जो हमारे रहते ये दिन आया और हम देख पाएंगे। और वो भी भाग्यशाली हैं जिनको यहाँ आने का अवसर मिला। बहुत लोग चाह रहे हैं, आने का समय नहीं मिला। আমি শুনাই থাকিম, কিন্তু আমি পুনৰবাৰ আমাৰ এই অনুষ্ঠানৰ মাজলৈ আহিছোঁ। সত্যৰঞ্জন বৰা ডাঙৰীয়া, শব্দব্ৰহ্ম, সেই শব্দব্ৰহ্মৰ কথাই কৈছোঁ। আপুনি ৰাম নামৰ বা ৰামৰ এই শব্দটোৰ, ৰাম নামটোৰ গোটেই অৰ্থখিনিয়ে বুজাই কৈছে ইতিপূৰ্বে। অগ্নি আৰু বতাহ, শক্তি, মুঠতে এটা শক্তি, আৰু যিটো শক্তিয়ে আমাৰ মনত শক্তিৰ সঞ্চাৰ কৰে, আমাক ভাল হ'বলৈ শিকায়। নাই চাওক, এটা এটা উদাহৰণ দিওঁ, অকণমান সময় আপোনাৰ পৰা লওঁ, এটা উদাহৰণ দিম। চাপ'জ আপুনি শুই আছে, আপুনি শুই থাকোঁতে আপোনাৰ নামটো লৈ যদি কোনোবাই বাহিৰত মাতিছে, এই কথাটো খুব সুন্দৰকৈ আমাৰ পুৰী শংকৰাচাৰ্যই খুব সুন্দৰকৈ বৰ্ণনা কৰিছে। মই তেওঁৰ কথাটোৱে কৈছোঁ, আপুনি যেতিয়া শুই আছে, আপোনাক কোনোবাই যেতিয়া মাতে, আপুনি সাৰ পাই যায়। এতিয়া কথাটো হ'ল, আপুনি যদি মাতটো শুনি, মানে আপোনাৰ নামটো শুনি যদি সাৰ পাইছে, তেতিয়াহ'লে কিবা এটা কাহিনী তাত হৈছে। আৰু যদি আপুনি টোপনি যোৱা নাছিলে, মাতটো নুশুনাকৈ যদি আপুনি সাৰ পাইছে, তাৰপৰা আপোনাৰ টোপনিটো মিছা আছিলে। আৰু যদি আপুনি মাত নুশুনাকৈ আপুনি উঠি আহিছে, কোনোবা বাহিৰলৈ আহিছে বুলি, তাৰমানে আপোনাৰ নামটোৰ প্ৰয়োজন নাই। কিন্তু আপুনি শুই থকা অৱস্থাত যেতিয়া অনুভৱ কৰিছে যে কোনোবাই আপোনাক মাতিছে, আৰু সেই শব্দ আপুনি শুনি আপুনি সাৰ পাইছে, কিন্তু আপুনি নিদ্ৰাত আছে, তাৰমানে আপোনাৰ মোৰ প্ৰত্যেকৰ নামত এটা শক্তি আছে। এই শক্তি যেতিয়া ব্ৰহ্ম, এই বিশ্ব ব্ৰহ্মাণ্ডত তাৰ যিটো ফ্ৰিকুৱেঞ্চি ত্বৰান্বিত হৈ যেতিয়া আমাৰ চেতনাত মানে খুন্দা মাৰে আহি পেলাই, সেই চেতনাত খুন্দা মাৰিলে কয় যে মোৰ আপোনাক কোনোবাই মাতিছে বা মোক কোনোবাই মাতিছে, আমি সেইটো অনুভৱ কৰিব পাৰোঁ। গতিকে মোৰ নিজৰ নাম, আপোনাৰ নিজৰ নামটোতেই যদি ইমান শক্তি থাকে, সেই নামটোৱে আপোনাক নিদ্ৰা ভংগ কৰি আপোনাক সক্ৰিয় কৰিব পাৰে, তেতিয়াহ'লে স্বয়ং ভগৱানৰ নামটোত কিমান শক্তি থাকিব পাৰে, সেই কথাটো আমি নিজেই অনুভৱ কৰি ল'ব পাৰোঁ এই কথাটোৰ পৰা। গতিকে এই সেইকাৰণে কৈছে যে ৰাম নামেই মূল, কিন্তু সেই নামটো কি, নামতেই সমস্তখিনি আছে। এই তেনেকৈ যেতিয়া নাথ ডাঙৰীয়াই যিটো ক'লে যে নামৰ যিটো কথা কোনোবাই বেয়াকৈ ক'লে আমি বেয়া পাওঁ, ভালকৈ ক'লে আমি ভাল পাওঁ। গতিকে শব্দ ব্ৰহ্ম যিটো হৈছে, শব্দ এটা এনাৰ্জি। আমি জানো এনাৰ্জি কেতিয়াও শেষ হৈ নাযায়, ই থাকি যায়, বেলেগ এটা ৰূপত হ'লেও ই থাকি যায়, কেতিয়াও ডেষ্ট্ৰয় নহয়। তাৰমানে আপুনি মই বা আমি পৃথিৱীখন থকাৰ পৰা যিমান শব্দৰ সৃষ্টি হৈছে,
হৈছে ভাল হক বেয়া হক সমস্ত শব্দখিনি এই ব্ৰহ্মাণ্ডত এতিয়াও আছে তেতিয়াও আছে গতিকে আমি এই ব্ৰহ্মাণ্ডত কি ৰাখি থৈ যাব খুজিছো আৰু সেই যিবোৰ আছে জমা হৈ তাৰ প্ৰতিটো ক্ৰিয়াৰে সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে নিউটনেও কৈছে আৰু নিউটনে কোৱাৰ আগত আমাৰ গীতায়ো সেই কথাটো কৈ গৈছে গতিকে মোৰ শব্দৰ পৰা যে কথাতে বতা পায় কথাতে কটা যায় কথাবোৰ তেনেকুৱাই এই শব্দ ব্ৰহ্ম যিটো গতিকে কোন ব্ৰহ্মৰ শক্তি যদি আহৰণ কৰিব খুজিছো আৰু সেই ব্ৰহ্মৰ শক্তি আহৰণ কৰিবলৈ আমি শব্দৰ মাধ্যমেৰে পাব লাগিব সেইকাৰণে মন্ত্ৰ বুলি কৈছে আৰু তন্ত্ৰ মানে আমাৰ যি তান্ত্ৰিকা আমাৰ শৰীৰত যি হীৰা উপহীৰাবোৰ আছে যি শব্দৰ আমাৰ ধ্যানৰ দ্বাৰা বা যি শব্দ উচ্চাৰণৰ দ্বাৰা আমাৰ শৰীৰত থকা তান্ত্ৰিকাবোৰ এক্টিভ হৈ পেলাই আমাৰ বিভিন্ন হৰমন বিভিন্ন ধৰণৰ সুপ্ত অৱস্থাত থকা ক্ৰিয়া প্ৰতিক্ৰিয়াবোৰ এক্টিভ হয় আচলতে সেয়াই তন্ত্ৰ আৰু সেই তন্ত্ৰ তান্ত্ৰিকাবোৰ আমাৰ এক্টিভ কৰিবলৈ যি মন্ত্ৰ যি শব্দ ব্যৱহাৰ কৰোঁ সেয়াই ব্ৰহ্ম সেইকাৰণে কম এই শব্দ ব্ৰহ্ম যি হয় ৰাম তেনে এক শব্দ গতিকে ই কেৱল এই ৰাম শব্দটোৱেই মই আহ্বান কৰিম সমস্ত অসমবাসী জগতবাসী ৰাইজক ৰাম নাম জপ কৰক তপ কৰক ধ্যান কৰক যেতিয়াই পায় এনেকুৱা কথা নাই যে নিৰ্দিষ্ট সময় লাগিব যেতিয়াই মন গৈছে যেতিয়াই সময় পাইছে যেতিয়াই সুবিধা পাইছে কাৰণ মাধৱ পুৰুষজনাই কৈছে হৰি নাম ল'বলৈ বোলে শৌচ অশৌচ বুলি কোনো কথা নাই স্থান কাল বুলি কোনো কথা নাই খুব ধুনীয়াকে মাধৱ পুৰুষজনাই লিখি থৈ গৈছে কেৱল একমাত্ৰ চিন্তা নাম ল'ব লাগে নাম লওক নাম লৈ মন শুদ্ধ কৰক সকলোৰে ভগৱানৰ ওচৰলৈ যাওক পৰম ব্ৰহ্মৰ পৰম শক্তি লাভ কৰিবলৈ হ'লে শব্দৰ মাধ্যমেৰে পাব লাগিব আৰু সেই শব্দৰ মাধ্যমেৰে আহি সকলোৰে কৰ্ণৰ মাধ্যমেৰে গৈ চেতনা জাগ্ৰত হওক জাগ্ৰত চেতনাৰ দ্বাৰা জীৱ জগতৰ কল্যাণ হওক আজি মই সেইটোৱে কামনা কৰিছোঁ আপোনালোকৰ মাধ্যমেৰে আৰু আকৌ এবাৰ আপোনালোকৰ মাধ্যমেৰে ক'ম যে বশিষ্ঠ আশ্ৰমৰ কথা প্ৰসংগটো মই এবাৰ কৈ দিম যোগ্যসকল আপোনালোকৰ আপোনাৰ মঞ্চটো আছে তেওঁলোকেও এই কথাটো আগুৱাই নিয়ক যে যিহেতু বশিষ্ঠ মহৰ্ষি বশিষ্ঠ ৰামৰ গুৰু আছিলে কুলৰ গুৰু আছিলে গতিকে এই অসম ৰামৰ গুৰুভূমি হিচাপে আমি আগুৱাই নিব পাৰোঁ নেকি নিলে কিন্তু আমাৰ বৰ ভাল হ'ব বুলি ভাবিছোঁ অসমৰ এখন মা কামাখ্যাৰ ভূমি মহাপুৰুষ শংকৰ গুৰুজনাৰ ভূমি লগতে যদি আমি এই ৰামৰ গুৰুভূমি হিচাপেও পৰিচয় কৰাই দিব পাৰোঁ ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন ঠাইত মই আশা কৰিম এই ভূমি তেতিয়াও যেনেকৈ আছে অনাগত দিনতো আমি তেনেকেই বুকু মন থিয় কৰি স্বাভিমানেৰে আমি জীয়াই থাকিব পাৰিম নিশ্চয় সেইখিনি বৰ সুন্দৰ কথা আৰু আমি এনেধৰণে আলোচনা কৰি থাকিম কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম পাঁচশ বছৰীয়া ৰাম বনবাসৰ সামৰণি কাইলৈ অযোধ্যাত মুকলি হ'ব ভব্য ৰাম মন্দিৰ দেশৰ আকাশে বতাহে কেৱল ৰামধন অযোধ্যাৰ পৰিৱেশ দেখুৱাব গীতাশ্ৰী তালুকদাৰে লাইভ থাকিব রামকথার বিশেষজ্ঞ প্যানেল ডক্টর রবীন শর্মা লাইভ ডক্টর গজেন্দ্র অধিকারী লাইভ ডক্টর জ্ঞানেন্দ্র বর্মন লাইভ বিজেপি নেত্রী কঙ্কনা গোস্বামী লাইভ পরাগমণি আদিত্যর সুতরাং জয় শ্রীরাম সন্ধ্যা 7:50 পৰা লাইভ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विष्णु कल्याण परम राम सिया राम सिया राम सिया राम सिया राम सिया राम सिया राम
साथ गान गाए जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण बनो राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण बनो राम सिया राम सिया राम विश्व कल्याण बनो राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण बनो राम सिया राम सिया राम राम नामर शब्द राम नामर अर्थ গোটেখিনি আমি ইতিমধ্যে আমাৰ অনুষ্ঠানৰ জৰিয়তে বৰ্ণনা কৰিছো আৰু ৰাম নামে আমাৰ জীৱন কেনেধৰণে সলাই দিব পাৰে সেইখিনিও বৰ্ণনা কৰিছো আমাৰ অতিথিসকলে সেইখিনি কথা বৰ সুন্দৰভাৱে কৈছে আলোকপাত কৰিছে আকৌ আমাৰ মাজত এগৰাকী নতুন অতিথি আহিছে ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ বিজয় গুপ্তা ডাঙৰীয়া আমাৰ সৈতে আছে বিজয় গুপ্তা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মা ডাঙৰীয়াতো আছে আমাৰ সৈতে তেওঁৰ সৈতেও কথা পাতি থাকিম লগতে আমি পোনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে অযোধ্যাৰ পৰা সেইখিনিও দেখুৱাই থাকিম বিজয় গুপ্তা ডাঙৰীয়া এতিয়া মূল কথাটো হৈছে যে একেলগে ইমান ভক্ত তাত যোৱাটো অযোধ্যা যোৱাটো সম্ভৱ নহয় গৈছে বহুত এতিয়া ভক্ত থাকিবলৈ ঠাই নোহোৱা হৈ পৰিছে কিন্তু এই যাত্ৰা এদিনতে থমকি নৰয় বছৰ বছৰ ধৰি চলি থাকিব মাহ মাহ ধৰি চলি থাকিব আপোনালোকৰ তৰফৰ পৰা কেনেধৰণৰ এটা উদ্যোগ গ্ৰহণ কৰা হৈছে আপুনি নিজাববীয়াকৈ কিবা ব্যৱস্থা লৈছে নেকি যাতে ৰাম ভক্তসকলে তাত যাব পাৰে চাওক এইটোতো ৰাম মন্দিৰ দৰ্শনৰ অভিযান যিটো আছে এইটো ভাৰতীয় জনতা পাৰ্টীও নহয় আৰু ৰাষ্ট্ৰীয় সংসংঘৰ কথাটো নহয় মাননীয় আমাৰ কংগ্ৰেছৰ নেতা রাহুল গান্ধী ডাঙরিয়া কৈছে এই কংগ্রেস মানে বিজেপি আর এই সংঘর এই রাম মন্দির লোকার্পণ চালো রাম মন্দির দর্শন অভিযান এই একচুয়ালি তেখেতর নিচিনা একজন লিডার এই কব নালাগিছিল কিয়কি রাম এই বিজেপি রাম রাষ্ট্রীয় সংসংঘ নহয় রাম আমার ভারত দেশ নহয় বিশ্বত একটা আস্থার প্রশ্ন আছে রাম মানেই কি হল রাম মানে এটা তেখেত এটা অলৌকিক দিব্য পুরুষ আছে এটা আমার কারণে এটা গৌরব এটা কথা আজি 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 আমি দেখা পাইছো রাম তো আজি 550 বছৰৰ ইমান বলিদান সংঘর্ষ পিছত যেতিয়া আমার যুগান্তর পরিবর্তন হল তার পিছতে আজি রাম জন্মভূমি আন্দোলন হল 1989 পৰা এতিয়া এই কথাটো ঠিক কি যেতিয়া রাম জন্মভূমি আন্দোলনটো হল 1989 প্রথম ব্যক্তি যোনে আছিল তেখেতর নামে কোনোবা নাজানে এতিয়া তেখেতক যদি কোনোবা কয় বিজেপি আর এস এস মরোপন পিংলেজি তেখেতে ঠিক আছে একজন
স্বয়ংসেৱক আছিল কিন্তু তেখেতে একদম সাধাৰণ ব্যক্তি আছিল তেখেতে কৈছিল কি এতিয়া ৰাম জন্মভূমি আন্দোলন কৰিব লাগে কিয়নো কি আজি ইমান বছৰৰ পিছত 550 বছৰ হৈ গ'ল ৰাম আমাৰ আৰাধ্য তেখেতক যদি আমি এটা জন্মভূমিত আজি ইমান কষ্ট কৰি ইমান মানুহ মৰা গ'ল ইমান সংঘৰ্ষ হৈ ইমান কঠিন তপস্যা পৰিশ্ৰম হৈছে তাৰ পিছতে আজি হেকমত শেষাদ্ৰিজী নাম আমি ক'বই লাগিব এল কে আদৱানী যিটো ৰথ যাত্ৰা বোলাইছিল অশোক সিংঘল বিশ্ব হিন্দু পৰিষদৰ নেতা আছিল বিনয় কাটিয়াৰ আছিল গিৰিৰাজ কিশোৰ আছিল এই ইমান মানুহ নিশ্চিত ৰূপত এইটো ভূমিকা অগ্ৰণী ভূমিকা আছিল লিডাৰশ্বিপ আছিল আমি ক'ব পাৰোঁ কি ভাৰতীয় জনতা পাৰ্টি আৰু ৰাষ্ট্ৰীয় সংঘ সেৱক সংঘ লিডাৰশ্বিপত এই ৰাম জন্মভূমি এতিয়া লোকাৰ্পণ হৈ হ'ব গৈ আছে কিন্তু এইটো অকল যি ভাৰতীয় জনতা পাৰ্টি ইয়া আমাৰ ৰাষ্ট্ৰীয় সংঘ সেৱক নহয় এইটো তো সমগ্ৰ বিশ্বৰ প্ৰতিটা প্ৰতিজন ব্যক্তিৰ কাৰণে ৰাম আমাৰ কাৰণে পূজ্য হয় বৰ সুন্দৰ কথা এইখিনি গুৰুত্বপূৰ্ণ কথা আছিল সেয়েহে আপোনাৰ পৰা এইখিনি মতামত আমি লৈ ল'লোঁ এইটো ভাষ্যও আহি আছে বাবা ৰামদেৱ স্বামী ৰামদেৱে কিছু সময় পূৰ্বে মন্তব্য আগবঢ়াইছিল যদি এই মুহূৰ্ততো তেওঁ মন্তব্যটো আমি পাওঁ শুনাবলৈ চেষ্টা কৰিম নহ'লেও আমি আন কেতবোৰ মন্তব্য শুনাব পাৰিম যদি সম্ভৱ হয় এই মুহূৰ্তত ৰীতমৰা দিদী মাজী हमारे पूज्य गीता मनीषी पूज्य ज्ञानानंद जी महाराज जी हमारे हिंदू हिंदू आचार्य जितने भी हैं उसके हिंदू आचार्य धर्म सभा के हमारे महामंत्री पूज्य स्वामी हमारे परमात्मानंद जी महाराज हमारे नाथ संप्रदाय की तीन बड़ी पीठें हैं एक गोरखनाथ की गुरु गोरखनाथ की पीठ गोरखपुर में बहुत बड़ा हमारा नाथ परंपरा का गौरव गोरखपीठाधीश्वर हमारे योगी जी ये भी जी की कृपा से एक योगी अच्छे योगी भी है वो योद्धा भी है और सुशासन से लेकर के राम राज्य कैसा होना चाहिए उसके सबसे बड़े प्रणेता भी है हमारे योगी जी को भी प्रणाम देश के प्रधानमंत्री जी अब कुछ लोग कह रहे हैं अच्छा प्रधानमंत्री ना आए तो बोले प्रधानमंत्री क्यों नहीं आया और बोले आ गए तो बोले क्यों आ रहे तो ऐसे ऐसे विचित्र प्राणी पर है तो भगवान उन सबको भी सन्मति दें सद्बुद्धि दें और नहीं तो सदगति तो होने वाली है जिसकी राम में मति नहीं है उसकी सदगति तो होगी खैर तो ये सदगति परमगति भगवान देखो एक बात कुछ लोग कहते हैं राम जी के मंदिर का मुहूर्त राम जी के मंदिर का मुहूर्त राम तो स्वयं काल के निर्धारक हैं जो स्वयं के निर्धारक हैं उनके काल का निर्धारण करने वाला मनुष्य कौन होता है यदि शास्त्र की बात की जाए तो राम मंदिर जो ट्रस्ट है उसके कोषाध्यक्ष पूज्यपाद गोविंद देवगिरी जी महाराज बहुत बड़े वेदवित महापुरुष हैं और जिन महापुरुषों ने मुक्त निकाला পোনপটীয়া সম্প্ৰচাৰত বাবা ৰামদেৱৰ আমি কথা শুনিলোঁ তেওঁ অযোধ্যাত উপস্থিত হৈ আন আন সাধু সন্ন্যাসীসকলৰ সৈতে সন্তৰ সৈতে মিলি বিশেষ সংবাদমেলৰ সম্বোধন কৰিছে আৰু সেই সংবাদমেলতে বিভিন্ন কথাও তেওঁ কৈছে ৰাম নামৰ তাৎপৰ্যৰ কথাও তেওঁ কৈছে আৰু আন কেতবোৰ কথা কৈছে সেইবোৰ প্ৰসংগলৈ আমি নাযাওঁ বাৰু এইখিনিতে আমি চমু বাণিজ্যিক বিৰতিৰ বাবে ৰ'ব লাগিব অতি সোনকালে উভতি আহিম।